গুৱাহাটী ইউনিভাৰ্চিটিয়ে যেতিয়াৰ পৰা নটিফিকেশ্যন দিছে যে তেওঁলোকৰ যি পৰীক্ষা আছে সেই পৰীক্ষাসমূহ অনলাইন মাধ্যমত অপেন বুক এক্সামিনেশ্যন হ'ব। তাৰপিছত বহুতে কৈছে যে যি পৰীক্ষা আছে পৰীক্ষাসমূহ অনলাইন মাধ্যমত কেনেকৈ অনুষ্ঠিত কৰা হয়, কেনেকৈ কুৱেশ্যন পেপাৰসমূহ ডাউনলোড কৰিব লাগে, কেনেকৈ কুৱেশ্যন পেপাৰৰ যি এনচাৰ স্ক্ৰিপ্ট আছে এনচাৰ স্ক্ৰিপ্টসমূহ আপলোড কৰিব লাগে সেইটো দেখাই দিব লাগে। গতিকে এইবাৰটো যিহেতুকে এছ অ' পি দিয়া নাই সেয়েহে কি হ'ব সেইটো আমি ক'ব নোৱাৰোঁ, কিন্তু যোৱাবাৰ পৰীক্ষাটো কেনেকৈ অনুষ্ঠিত হৈছিল, কোনটো ৱেবছাইট ব্যৱহাৰ কৰিছিল, সকলোবিলাক আপোনালোকক মই আজি দেখাই দিব বিচাৰিছোঁ। হয়তো এইবাৰো এই যে একে ছিষ্টেম আছে একে ছিষ্টেমত আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব পাৰে। গতিকে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈয়ে থাকোঁ। গতিকে এতিয়া আহকচোন আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, মই ভিডিঅ'টোৰ আৰম্ভণিতে কৈ থৈ দিওঁ যে যিহেতুকে গুৱাহাটী ইউনিভাৰ্চিটিয়ে এতিয়ালৈকে এছ অ' পি দিয়া নাই সেয়েহে কোৱাটো কঠিন যে এই যি ৱেবছাইট আছে এই ৱেবছাইটটোৱে তেওঁলোকে ফ'ল' কৰিব নে নকৰে। কিন্তু যদিহে ভিডিঅ'টো আপোনালোকে চায় তেতিয়াহ'লে গম পাব যে কেনেকৈ যোৱাবাৰ যি পৰীক্ষা আছিল পৰীক্ষা অনুষ্ঠিত হৈছিলে গুৱাহাটী ইউনিভাৰ্চিটিয়ে তেওঁলোকৰ যি পৰীক্ষা আছিল পৰীক্ষা অনুষ্ঠিত কৰিছিলে। গতিকে সেইটো যদি জানে তেতিয়াহ'লে আপোনালোকে নজনাতকৈ কিবা এটা জানিব যে পৰীক্ষা কেনেকৈ অনুষ্ঠিত হয় অনলাইনত। গতিকে যোৱাবাৰ যিটো ৱেবছাইট আছিলে সেই ৱেবছাইটটোৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দিম। এতিয়া আপোনালোকে ডিছপ্লেটো দেখি আছে, এই ৱেবছাইটটো যেতিয়া আহিছিল তেতিয়া আপোনালোকৰ এতিয়া প্ৰথমতে ইনষ্ট্ৰাকশ্যন পাইছিলে। ইনষ্ট্ৰাকশ্যনত দিয়াইছিলে যে ষ্টুডেণ্ট হেজ টু লগ ইন উইথ দ্য ইউজাৰ এণ্ড পাছৱৰ্ড চেণ্ট থ্ৰু এছ এম এছ। অৰ্থাৎ প্ৰথম যে ইনষ্ট্ৰাকশ্যন দিছিলে যোৱাবাৰ তাত কৈছিলে যে যি ষ্টুডেণ্ট আছে ষ্টুডেণ্টে ইউজাৰ নেম আৰু পাছৱৰ্ডটো দি তেওঁলোকে কি কৰিব লাগিব লগ ইন কৰিব লাগিব আৰু যি ইউজাৰ আৰু পাছৱৰ্ড আছে এইটো তোমালোকৰ এছ এম এছৰ থ্ৰুৱেদি দিব লাগে বা এছ এম এছৰ থ্ৰুৱেদি গুৱাহাটী ইউনিভাৰ্চিটিয়ে সকলোবিলাক ষ্টুডেণ্টক দি দিয়ে। তাৰপিছত দুই নম্বৰত কৈছিলে যে আফটাৰ লগ ইন ষ্টুডেণ্ট স্পেচিফিক পেজ উইল বি এভেলেবল উইথ কুৱেশ্যন পেপাৰ ডাউনলোড এনচাৰ পেপাৰ আপলোড কেপশ্যন ইউ আৰ ৰিকুৱেষ্টেড টু এনচিয়'ৰ এবাউট ডিউৰেশ্যন অফ এক্সাম ডিছপ্লে ইন ছাবজেক্ট এণ্ড পেপাৰ গ্ৰেড। অৰ্থাৎ ইয়াত কৈছে যে তোমালোকে যেতিয়া লগ ইন কৰিবা তাত তোমালোকৰ কুৱেশ্যন পেপাৰ ডাউনলোড অপশ্যন আৰু এনচাৰ পেপাৰ আপলোড অপশ্যনটো থাকিব। তোমালোকৰ যি টাইম ডিউৰেশ্যন টাইম দিয়া হৈছে সেই টাইমটো তোমালোকক চাই থাকিবৰ বাবে অনুৰোধ জনাইছে। তিনি নম্বৰ যিটো অপশ্যন আছে তিনি নম্বৰ অপশ্যনত কোৱা আছিল ইন ডাউনলোড কলম ক্লিক ডাউনলোড ফৰ কুৱেশ্যন পেপাৰ। অৰ্থাৎ মই তোমালোকক ভিডিঅ'টোৰ মাজত দেখাই দিম যে ক'ত ডাউনলোড অপশ্যনটো থাকে, ক'ত কুৱেশ্যন পেপাৰ এনচাৰ অপশ্যনটো থাকে সকলোবিলাক দেখাই দিম, তোমালোকে চাই থাকিবা। গতিকে তাত থাকিব বুলি কৈছে চাৰি নম্বৰ যিটো অপশ্যন আছে চাৰি নম্বৰ অপশ্যনটোত কৈছে ইউ আৰ এলাউড টু ইউজ অনলি 10 পেজ। চোৱা, যোৱাবাৰ 10টা পেজ দিছিলে, অৰ্থাৎ 10টা A4 পেজত তেওঁলোকৰ যি এনচাৰ স্ক্ৰিপ্ট আছিলে এনচাৰ স্ক্ৰিপ্টটো তোমালোকৰ লিখিব লাগিছিলে, সকলোবিলাক এনচাৰ লিখিব লাগিছিলে আৰু সেইটো তোমালোকৰ কি কৰিব লাগিছিল 5 MB তলত PDF বনাই কিনে আপলোড কৰিব লাগিছিল। আচলতে একেলগে আপলোড কৰিলেও হৈছিলে। গতিকে এইবাৰ কি হয় এছ অ' পিখন আহিলেহে আমি গম পাম। তাৰপিছত কৈছে যে ষ্টুডেণ্টছ ওৱান্স ইউৰ এক্সামিনেশ্যন ডিউৰেশ্যন ইজ অভাৰ আপলোড এনচাৰ উইল বি এক্টিভেট। আচলতে এই যি 5 নম্বৰ অপশ্যনটো আছে 5 নম্বৰ অপশ্যনটো কোৱা হৈছে যে যেতিয়াই তোমালোকৰ যি পৰীক্ষাৰ যি ডিউৰেশ্যন আছে অভাৰ হয় তেতিয়াই এনচাৰ পেপাৰ যি আপলোড অপশ্যন আছে এইটো খুলি দিয়া হয়। কিন্তু তোমালোকৰ চেঞ্জ কৰা হৈছে এইটো চেঞ্জ কৰি দিছিলে পিছত, গতিকে এইটো ইমান ইম্পৰ্টেণ্ট নহয়। তাৰপিছত কৈছে আফটাৰ এক্সাম এনচাৰ স্ক্ৰিপ্ট ইন এ4 চাইজ শ্বীট টু বি স্কেন ইন PDF ফৰ্মেট হ'লে। অৰ্থাৎ যি এনচাৰ স্ক্ৰিপ্ট আপলোড কৰিব লাগিছিল যোৱাবাৰ সেইটো PDF ফাইলত আছিলে, PDF ফৰ্মেটত আছিলে। এইবাৰো মই যিমান দূৰ ভাবোঁ PDF ফৰ্মেটত দিব, ইলত যাব নোৱাৰে। অৰ্থাৎ গোটেইকেইটা ফাইল আপোনালোকৰ 5 MB ওপৰত যাব নোৱাৰে আৰু 10টা PDF আপলোড কৰিব পাৰিব বুলি কৈছিলে। কিন্তু লাষ্টত কি কৰিছিলে 1টা PDF বনাই কিনেও আপলোড কৰিব পাৰিব বুলি সকলোকে জনাইছিল। ইউজ এনি মোবাইল এপ টু জেনেৰেট PDF। অৰ্থাৎ কোৱা হৈছে যে মোবাইল এপ ইউজ কৰিব দিছিলে। ইয়াৰ ওপৰত মই বহুত ভিডিঅ' বনাইছিলোঁ যে কেনেকৈ PDF বনাব পাৰি, কেনেকৈ কি কৰিব পাৰি। বেষ্ট ভিউড ইন লেটেষ্ট ভাৰ্চন অফ মঞ্জিলা ফায়াৰফক্স গুগল ক্ৰোম। অৰ্থাৎ এইটো কোৱা হৈছে যে যি তোমালোকৰ এই ৱেবছাইটটো আছে এই ৱেবছাইটটো তোমালোকৰ মঞ্জিলা ফায়াৰফক্স আৰু গুগল ক্ৰোমৰ লেটেষ্ট ভাৰ্চনতে ভালদৰে কাম কৰে। ইয়াত কোৱা হৈছিলে গুৱাহাটী ইউনিভাৰ্চিটি এছ অ' পি ইয়াত যোৱাবাৰ পৰীক্ষাৰ যিখন এছ অ' পি আছিল এছ অ' পিখন দিছে। তোমালোকে যদি বিচৰা যে গুৱাহাটী ইউনিভাৰ্চিটি যোৱাবাৰ এছ অ' পিখনত কি দিছিলে সেইটো যদি তোমালোকে চাব বিচাৰা তেতিয়াহ'লে তাৰ ওপৰত মই ভিডিঅ' এটা বনাব পাৰোঁ যদিহে তোমালোকে বিচাৰা। আকৌ কৈছোঁ যদিহে তোমালোকে বিচাৰা। তাৰপিছত কি কৰিব লাগিছিল ইয়াত যে এগ্ৰী আছে আই এগ্ৰীত ক্লিক কৰাৰ পিছত প্ৰচিড কৰিব লাগিব। প্ৰচিড কৰাৰ পিছত ষ্টুডেণ্ট লগ ইন আহিব,
এনেকে ইয়াৰ বিষয়ত মই তোমালোকক মোবাইলত দেখাইছো কেনেকে কি কৰিব লাগে ওকে ইয়াত আপোনালোকৰ জি ইউজাৰ নেম আছে ইউজাৰ নেমটো আৰু জি পাছৱৰ্ড আছে পাছৱৰ্ডটো আপোনালোকৰ জি ৰেজিষ্টাৰ মোবাইল নম্বৰ আছিলে হেই ৰেজিষ্টাৰ মোবাইল নম্বৰ আৰু ইমেইল আইডিটো আহিছিলে আমি কি কৰিব লাগিছিল ইয়াত ইউজাৰ আইডি আৰু আপোনালোকৰ জি পাছৱৰ্ড আছে পাছৱৰ্ডটো দি কিনে ছাবমিট কৰিব লাগিছিল ছাবমিট কৰাৰ পিছত আপোনালোকৰ জি ষ্টুডেণ্ট প্ৰফাইল থাকে ষ্টুডেণ্ট প্ৰফাইলটো খোল খায় আচলতে তাত আপোনালোকৰ যি কুৱেশ্যন পেপাৰ আছে কেনেকৈ আপোনালোকে আপলোড কৰিব লাগিব সকলোবিলাক অপশ্যনে তাত দিয়াই আছিলে গতিকে মই আপোনালোকক দেখাই আছোঁ কিন্তু মই নকওঁ যে এইবাৰো এনেকুৱাভাৱে অনুষ্ঠিত হ'বই হয়তো এই যি ৱেবছাইট আছে এই ৱেবছাইটটোতে আপোনালোকৰ যি পৰীক্ষা আছে অপেন বুক এক্সামিনেশ্যন সেই এক্সামিনেশ্যনৰ যি কুৱেশ্যন পেপাৰ আছে কুৱেশ্যন পেপাৰসমূহ হয়তো ইয়াতে দিব পাৰে আচলতে পাৰেহে এই যি ৱেবছাইট আছে ৱেবছাইটৰ লিংকটো মই এনে আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত দিবৰ বাবে এবাৰ চেষ্টা কৰিম যদিহে আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে এবাৰ নিজে এবাৰ ট্ৰাই কৰি চাব পাৰে মই কৈছোঁ যে এনে এবাৰ আপোনালোকে চাব পাৰে এইটো ফিক্স নহয় আৰু যে ইয়াতে দিব বুলি কিন্তু আপোনালোকে যোৱাবাৰ কেনেকৈ পৰীক্ষা অনুষ্ঠিত হৈছিল সেইটো জনাটো অলপ দৰকাৰী সেয়েহে আপোনালোকৰ বাবে মই এই ভিডিঅ'টো আনিছোঁ কাৰণ আপোনালোকে যদিহে যোৱাবাৰ কেনেকৈ পৰীক্ষা অনুষ্ঠিত হৈছিল সেইটো যদি অলপ জানে বা তাৰ বিষয়ে যদি অলপ অৱগত হয় তেতিয়াহ'লে এইবাৰ যিসকলে নতুনকৈ পৰীক্ষা দিব তেওঁলোকে নিশ্চয় ইয়াৰ পৰা কিছু পৰিমাণে হ'লেও উপকৃত হ'ব এতিয়া চাওক এনেকৈ আপোনালোকৰ কি হৈছিলে এখন পপআপ আহিছিলে মানে নতুনকৈ এটা লগইন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব ইণ্টাৰফেচত আপোনালোকে কি কৰিব লাগিছিল ওপৰত যে আছে ডাউনলোড কুৱেশ্যন পেপাৰ ডাউনলোড কুৱেশ্যন পেপাৰত যাব লাগিছিল এতিয়া চাওক ইয়াত আপোনালোকৰ যি কুৱেশ্যন পেপাৰবিলাক আছিলে কুৱেশ্যন পেপাৰবিলাক আহি গৈছিলে ইয়াত চাওক ডাউনলোড এইটো অপশ্যন দেখিছে নহয় ডাউনলোড অপশ্যন এইটো আৰু কুৱেশ্যন এনচাৰ পেপাৰ আপলোড অৰ্থাৎ ডাউনলোড যিটো অপশ্যন আছে এই অপশ্যনটোত আপোনালোকৰ যি কুৱেশ্যন পেপাৰবিলাক আছিলে কুৱেশ্যন পেপাৰবিলাক আহিছিলে আৰু এনচাৰ পেপাৰ আপলোড এই যি অপশ্যন আছে এই অপশ্যনটোৰ থ্ৰুদি আপোনালোকৰ যি এনচাৰ পেপাৰ আছিলে অৰ্থাৎ যি আপোনালোকে এনচাৰ কৰিলে সেই ফাইলকেইটা ইয়াত PDF বনাই কিনে আপলোড কৰিব লাগিছিল আৰু ইয়াত নোট দিয়া আছিলে চাওক যে আপলোডিং ফেচিলিটি অফ এনচাৰ স্ক্ৰিপ্ট উইল এভেলেবল আফটাৰ 30 মিনিটছ অফ কমেন্সমেণ্ট অফ এক্সামিনেশ্যন এণ্ড উইল ৰিমেইন টিল 1 আৱাৰ আফটাৰ দ্য এণ্ড অফ এক্সামিনেশ্যন অৰ্থাৎ ইয়াত কৈছিলে যে আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত হোৱা 30 মিনিট পিছতে আপোনালোকে আপোনালোকৰ যি কুৱেশ্যন পেপাৰ আছে চৰি নট কুৱেশ্যন আপোনালোকৰ যি এনচাৰ পেপাৰ আপোনালোকৰ যি এনচাৰ স্ক্ৰিপ্ট আছে এনচাৰ স্ক্ৰিপ্টখিনিতে আপলোড কৰা অপশ্যনটো আছিলে আৰু পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টা সময় আপোনালোকক দিয়া হৈছিলে সেই আপোনালোকৰ যি কুৱেশ্যন এনচাৰ স্ক্ৰিপ্ট আছিলে সেই এনচাৰ স্ক্ৰিপ্টসমূহ আপলোড কৰাৰ কাৰণে আপোনালোকক দিছিলে গতিকে যিসকলে এইবাৰ নতুনকৈ পৰীক্ষা দিব তেওঁলোকে হয়তো এই কথাটোৰ লগত অৱগত হ'ল যে যোৱাবাৰ কেনেকৈ পৰীক্ষা অনুষ্ঠিত হৈছিলে হয়তো এইবাৰৰ এই যি ৱেবছাইট আছে এই ৱেবছাইটটোৱেই তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে তেওঁলোকৰ যি পৰীক্ষা আছে পৰীক্ষাসমূহ অনুষ্ঠিত কৰাৰ কাৰণে গতিকে আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'লা যদিহে ভাবা এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও তোমালোকক উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিবা এই ভিডিঅ'টো তোমালোকে যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি ল'বা অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জৰি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম